দুচকীয়া বাহনখনতেই ভ্ৰাম্যমান দোকানখন তেওঁৰ। প্ৰায় 1465 বিধ সামগ্ৰী লৈ নিত এনেধৰণে পুৱাই ঘৰৰ পৰা ওলাই আহে আলি। ডিমাপুৰৰ পৰা ভূটানলৈকে ব্যৱসায় কৰে মোচা আহমেদ আলিয়ে। এই ভ্ৰাম্যমান দোকানখনকেই লৈ জীৱন নিৰ্বাহ কৰিছে মোচা আহমেদ আলিয়ে। চাৰিগৰাকী কন্যাৰ পিতৃ মোচা আহমেদ আলিয়ে এই দোকানখনৰ সহায়েৰে দুবেলা দুমুঠি মোকলাবলৈ সক্ষম হৈছে। মই ডিমাপুৰৰ পৰা লৈ পেলাই এইফালে আপোনাৰ ভূটানলৈকে বাইকত 2 চকা বাইক। মোৰ দোকানত গেছৰ দাৱাই, ধাতুৰ দাৱাই, হাৰ্টৰ দাৱাই, ব্লাডৰ দাৱাই, কৰ্কজ্যোতিৰ দাৱাই, একজিমাৰ দাৱাই, কেঁচুমৰীয়াৰ দাৱাই, পালছৰ দাৱাই, এনেধৰণৰ 1465 জাতৰ দাৱাই আছে। 65 জাতৰ বাইকৰ ওপৰত মই দোকান সজাইছোঁ, সজাই পেলাই চলি আছোঁ। মোৰ কামানি কৰা মানুহ নাই, ছোৱালী আছে 4টা, এতিয়া কামানি কৰা মানুহ নাই, কোনে খুৱাব? মই দুখীয়া মানুহ। মই এইটো বাইকটো মই মানে হেৰিত লৈছোঁ, দোকানৰ পৰা হেৰিত লৈছোঁ। আমি কি কয় এইটো, হা, ষ্টেলত লৈছোঁ। অতি দৰিদ্ৰ পৰিয়ালৰ ব্যক্তিগৰাকীয়ে চৰকাৰৰ তৰফৰ পৰা আজি পৰ্যন্ত কোনো সহায় নোপোৱাৰ আনকি অভিযোগ উত্থাপিত কৰিছে। নাই পোৱা নাই, 10 টকা পোৱা নাই। আমাৰ নামত এটা ঘৰো পোৱা নাই, এটা কল এটা পোৱা নাই। হে, নিজে কিনি পেলাই কল দিছোঁ ঘৰত, বুজিছে? লেট্ৰিন এটা যেন তেন দিছে, কিন্তু ভাঙি পৰি গ'লে। আগৰ বছৰত দিছে, পিছৰ বছৰত ভাঙি গ'ল। এনেধৰণৰ অসুবিধা হয়, এতিয়া কি কৰিম বাৰু? আৰু চকা দুটা লগাবলৈ খুজি আছোঁ, কিন্তু টকা লাগে বহুত, 12,000 টকা লাগে খৰচা স্কুটিৰ চকা লগালে। মোৰ টকাই নাই, ঘৰত খাবলৈ নাই, চলিবলৈ বিৰাট আমাৰ অসুবিধাও চলি আছে। কিন্তু ল'ৰা ছোৱালীকেইটাক পঢ়াব লাগে, স্কুলত খৰচা দিব লাগে, ডেইলি 100 টকা খৰচা আছে। 4টা ছোৱালী, তেতিয়াতো মোৰ খৰচ ঢেৰ। ঘৰত খৰচা ডেইলি 400-500 টকা খৰচা হয়, নিজৰ গাড়ী খৰচা আছে, নিজৰ পেট খৰচা আছে, ঘূৰি ফুৰোঁ, বহুত ভোক লাগি থাকে। 400-500 টকা মোৰে লাগে গাড়ী লৈ পেলাই, আৰু ঘৰত লাগে 400-500। এইকেইটা মই ক'ৰ পৰা চলাওঁ? একমাত্ৰ আল্লাহে চলাই আছে আমাক। দোকানটো আমি দিছোঁ বহুত কষ্টত পৰি। কেৱল আল্লাৰ ওপৰতেই ভৰসা কৰি জীয়াই থকা বুলি মন্তব্য কৰা মোচা আহমেদ আলীৰ প্ৰতি বাৰু কেতিয়াবা পৰিবনে চৰকাৰৰ সুদৃষ্টি? কলিয়াবৰৰ পৰা দীপু বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।